নমস্কার এই মুহূর্তত এই পৰিছে কেবাটাও গুৰুত্বপূৰ্ণ খবৰ আজি হৈছে 8 ফেব্ৰুৱাৰী মঙলবাৰ অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা কেবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুত আহিছে এনেকুৱা খবৰ মনিটো সাবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰক এবন ক্ৰিকেট গ্ৰাউণ্ডত হ'ব ভাৰত আৰু পাকিস্তানৰ মাজত হাই ভল্টেজ খেলখন বিক্ৰীৰ বাবে মুকলি হোৱা 5 মিনিটৰ ভিতৰতে আইচিচি টি20 বিশ্বকাপ 2022ৰ ভাৰত বনাম পাকিস্তানৰ খেলৰ টিকেট বিক্ৰী হয় অষ্ট্ৰেলিয়াত অনুষ্ঠিত হ'ব লগা আইচিচি পুৰুষৰ টি20 বিশ্বকাপত 800,000ৰো অধিক অনুৰাগীয়ে অংশগ্ৰহণ কৰিব বুলি আশা কৰা হৈছে আইচিচি টি20 বিশ্বকাপ অষ্ট্ৰেলিয়াত 16 অক্টোবৰৰ পৰা 13 নৱেম্বৰৰ ভিতৰত অনুষ্ঠিত হ'ব ত্ৰিপুৰাৰ 4গৰাকী বিধায়কে সাক্ষাৎ কৰে ৰাহুল গান্ধীক ইয়াৰে দুজন বিধায়কে আজিয়ে যোগদান কৰিব কংগ্ৰেছত সুদীপ ৰয় বৰ্মন আশীষ কুমাৰ সাহা কংগ্ৰেছলৈ বিয়লি আইচিচি কাৰ্যালয়ত যোগদান পৰ্ব আগন্তুক সময়ত 15গৰাকী বিধায়কে যোগ দিব পাৰে কংগ্ৰেছত ঝাৰখণ্ডৰ জনপ্ৰিয় ধাৰ্মিক ধাৰাবাহিক বি আৰ চোপ্ৰা নিবেদিত মহাভাৰতত ভীমৰ চৰিত্ৰত অভিনয় কৰা অভিনেতা প্ৰবীণ কুমাৰ চৌবতীৰ মৃত্যু হৈছে দীৰ্ঘদিন ধৰি ৰোগৰ সৈতে যুঁজি থকা প্ৰবীণ কুমাৰ চৌবতীয়ে 74 বছৰ বয়সত শেষ নিশ্বাস ত্যাগ কৰে প্ৰবীণ কুমাৰ চৌবতীয়ে কেৱল অভিনয় জগততে নহয় ক্ৰীড়া জগততো সুনাম অৰ্জন কৰিছিল পঞ্জাৱৰ পৰা মুম্বাইলৈ অহা প্ৰবীণ কুমাৰে বলিউডৰ বহু চলচ্চিত্ৰত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছিল চলচ্চিত্ৰসমূহত তেওঁক প্ৰায় খলনায়কৰ চৰিত্ৰতহে দেখা গৈছিল অভিনয়লৈ অহাৰ আগতে প্ৰবীণ কুমাৰ আছিল এজন খেলুৱৈ তেওঁ এছিয়ান আৰু কমনৱেলথ গেমছত পদক জিনি দেশলৈ সুনাম কঢ়িয়াই আনিছিল তেওঁক অৰ্জুন বঁটাৰে সন্মানিত কৰা হৈছিল ক্ৰীড়া জগতত সুনাম অৰ্জন কৰাৰ পাছত তেওঁ সীমান্ত সুৰক্ষা বাহিনীত চাকৰিও লাভ কৰে বৰা নামৰ এগৰাকী মহিলাৰ মৃত্যু পূৰৱিক স্বামী দিলীপ বৰাই হত্যা কৰা অভিযোগ কামপুৰ আৰক্ষীয়ে আটক কৰিছে অভিযুক্ত দিলীপ বৰাক ঘটনাৰ তদন্ত আৰম্ভ কামপুৰ আৰক্ষীৰ কমেডিয়ান কপিল শৰ্মা আৰু বলিউডৰ জনপ্ৰিয় অভিনেতা অক্ষয় কুমাৰৰ মাজত চলিছে কিছু মতানৈক্যৰ শেহতীয়া বাতৰি অনুসৰি অভিনেতাজন কপিল শৰ্মাৰ ওপৰত অত্যন্ত অসন্তুষ্টি প্ৰকাশ কৰিছে কাৰণ প্ৰখ্যাত কৌতুক অভিনেতাজনে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ সৈতে অক্ষয় কুমাৰৰ সাক্ষাৎ কৰাৰ সময়ত কৰা এটা কৌতুক প্ৰচাৰ কৰি তেওঁ বিশ্বাস ভংগ কৰিছিল ইয়াৰ এটা ভিডিঅ' সামাজিক মাধ্যমত ভাইৰেল হৈ পৰাৰ পাছতে অক্ষয়ে কপিল আৰু তেওঁৰ দলৰ পৰা এই সন্দৰ্ভত স্পষ্টীকৰণ বিচাৰিছে ইয়াৰ পাছতে অভিনেতাগৰাকীয়ে তেওঁ আহিবলগীয়া ছবি বচ্চন পাণ্ডেক তেওঁৰ অনুষ্ঠান দ্য কপিল শৰ্মা শ্ব'ত প্ৰচাৰ কৰিবলৈ অস্বীকাৰ কৰিছে বুলি জানিব পৰা গৈছে গৃহমন্ত্ৰী অমিত শ্বাহে আছাদুদ্দিন ওৱেইছী জেট শ্ৰেণীৰ নিৰাপত্তা ল'বলৈ আহ্বান জনাইছে অৱশ্যে তেওঁ শ্বাহক এই প্ৰস্তাৱ ঘূৰাই দিছিল ওৱেইছীয়ে কয় আজি সংসদত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে মোক জেট শ্ৰেণীৰ নিৰাপত্তা গ্ৰহণ কৰিবলৈ অনুৰোধ জনাইছে মই মাত্ৰ তেওঁক এটা কথাই ক'ব বিচাৰোঁ কা আন্দোলনৰ সময়ত মৃত্যু হোৱা 22জন নাগৰিকৰ তুলনাত মোৰ জীৱনৰ মূল্য কেতিয়াও বেছি নহয় মোক সকলো সময়তে বন্দুকধাৰীয়ে আগুৰি থাকক মই সেইটো নিবিচাৰোঁ মই এজন মুক্ত মানুহ মই মুক্তভাৱে জীয়াই থাকিব বিচাৰোঁ সমাগত ৰাজ্যসভাৰ নিৰ্বাচন ৰাজ্যসভাৰ দ্বিতীয়খন আসনক লৈ টনা আজোৰা বিৰোধী কংগ্ৰেছ আৰু এ আই ডি এফৰ মাজত ইয়াৰ মাজতে দিছপুৰত কালি এ আই ডি এফৰ প্ৰতিনিধিৰ সৈতে বৈঠকত মিলিত হয় বিৰোধী দলৰ দলপতি দেৱব্ৰত শইকীয়া সোমবাৰে সন্ধিয়া ভাগত বিৰোধী দলৰ দলপতিগৰাকী উপস্থিত হয় বদৰুদ্দিন আজমলৰ বাসগৃহত আলোচনাৰ অন্তত আমিনুল ইছলামে সংবাদ মাধ্যমৰ আগত কয় যে এইবাৰ ৰাজ্যসভাৰ প্ৰাৰ্থী এ আই ডি এফৰ হোৱাটো বিচাৰে তেওঁ লগতে কয় কংগ্ৰেছৰ 2 এজনে প্ৰাৰ্থিত্ব বিচাৰিছে যদিও সেয়া তেওঁলোকৰ ব্যক্তিগত কথা কিন্তু দলীয়ভাৱে হোৱা আলোচনাত কেৱল আমাৰ দলৰ প্ৰাৰ্থী দিয়াৰ সন্দৰ্ভত আলোচনা চলিছে ৰাই নামৰ এই ঘূৰ্ণীবতাহে দেওবাৰে দেশখনৰ মহানৰ নামৰ চহৰখনত ব্যাপক ধ্বংসলীলা চলায় এই ঘূৰ্ণীবতাহত মৃত্যুমুখত পৰে চহৰখনৰ 10গৰাকী ব্যক্তি ঘণ্টাত 165 কিলোমিটাৰ বেগত অহা এই ঘূৰ্ণীবতাহে চহৰখনৰ ঘৰ দুৱাৰ দোকান পোহাৰ সম্পূৰ্ণৰূপে ধ্বংস কৰি পেলায় চহৰখনৰ প্ৰায় অৰ্ধশতাধিক লোক গৃহহীন হৈ পৰিছে এই ঘূৰ্ণীবতাহৰ ফলত দেশখনৰ দুৰ্যোগ ব্যৱস্থাপনা বিভাগে তীব্ৰতৰ কৰি তুলিছে উদ্ধাৰ অভিযান উল্লেখ্য যে চলিত বৰ্ষৰ জানুৱাৰী মাহতো ভয়ানক ঘূৰ্ণীবতাহে চুই গৈছিল দেশখনক য'ত 60জনতকৈ অধিক লোক মৃত্যুমুখত পৰিছিল মেঘালয় সীমান্ত মালেং গামেৰিমুৰাত পুনৰ উত্তপ্ত পৰিস্থিতি বকৰ গামেৰিমুৰাৰ মালাং হালবাৰীত অসমৰ সমৰ্থকক প্ৰচণ্ড মাৰপিট একাংশ মেঘালয় সমৰ্থনকাৰী অসমৰ হালবাৰী গাঁৱৰ নক্সামী মাৰাকক অসম বিদেশী প্ৰচণ্ড মাৰপিট শতাধিক মেঘালয় সমৰ্থনকাৰীয়ে হাতে হাতে দা জোং লৈ খেদি আহিলে অসমৰ সমৰ্থকক এক প্ৰকাৰৰ অসম বিদেশী সন্ত্ৰাস চলাই অহাত সীমান্তৰ অসমীয়াসকল শংকাৰে দিন পাৰ কৰিবলগীয়া হৈছে
সিরিজৰ প্ৰতি আসক্তি হৈ উত্তৰ কলকাতাৰ এটা এপাৰ্টমেণ্টৰ পৰা জপিৰ চেষ্টা এটা 12 বছৰীয়া কিশোৰৰ এই হুকাবহ ঘটনাটো শনিবাৰে সংঘটিত হৈছিল আৰু প্ৰাৰম্ভিক অনুসন্ধানৰ পাছত আৰক্ষীয়ে জানিব পাৰিছিল যে কিশোৰজন ৱেব সিরিজ প্লেটিনাম এণ্ডত দেখুওৱাৰ দৰে এজন এঞ্জেলৰ দ্বাৰা তেওঁক ৰক্ষা কৰা হ'ব বুলি জপিয়াই দিছিল